ওকে বন্ধুসকল, ওয়েলকাম টু মাই চেনেল TK ASSAMESE। বন্ধুসকল, সইল কনজারভেশন যি মাটি সংৰক্ষণ বিভাগত পদ ওলাইছে আৰু তাতেই আপোনালোকৰ কেনেকৈ এপ্লাই কৰিব লাগে ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আৰু যিসকলে এপ্লাই কৰা নাই এপ্লাই কৰিব পাৰিব, একেবাৰে মোবাইলতে এপ্লাই কৰিব পাৰিব। ময়ো মোবাইলৰ সহায়তে আপোনালোকক দেখুৱাই আছোঁ বৰ্তমান। সো মই ডেছক্ৰিপশ্যনত লিংক এটা দি দিছোঁ, সেই লিংকত ক্লিক কৰিলে এনেকুৱাকৈ এখন পেজ খোল খাব। আৰু পেজ খোল খোৱাৰ লগে লগে গ্ৰেড 4 গ্ৰেড 3 এনেকুৱাকৈ আহিব। আপোনালোকে যিহত এপ্লাই কৰিব বিচাৰে তাতে ক্লিক কৰিব। সো মই গ্ৰেড 3 এপ্লাই কৰিবলৈ ধৰি লওঁ। গ্ৰেড 3 এপ্লাই কৰাৰ লগে লগে এনেকুৱাকৈ এখন পেজ খোল খাব আৰু ইয়াত একচেপ্ট এণ্ড কণ্টিনিউ কৰি দিব। কাৰণ একচেপ্ট এণ্ড কণ্টিনিউ কৰাৰ পিছত আপোনালোকৰ নেক্সট নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু ইয়াত যে দেখিছে ক্ৰিয়েট নিউ একাউণ্ট বুলি, তলত ক্ৰিয়েট নিউ একাউণ্টত ক্লিক কৰিব লাগিব। আৰু কাৰণ ক্ৰিয়েট নিউ একাউণ্টত ক্লিক কৰাৰ পিছতহে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন হ'ব। ইয়াৰ পিছতে আপোনালোকে ইয়াত নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। এতিয়া চিলেক্ট ইউৰ পোষ্ট বুলি যে আছে, তাত আপোনালোকৰ কোনটো পোষ্টত এপ্লাই কৰে সেইটো ক্লিক কৰিব লাগিব। কাৰণ বহুকেইটা পদ আছে, গ্ৰেড 3 হওক বা গ্ৰেড 4 হওক। গতিকে গ্ৰেড 3 এইকেইটা পদ আছে, আপোনালোকে গমেই পাব চিলেক্ট কৰিলে। তাৰপিছত আপোনাৰ নামটো দিব লাগিব, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, কেটেগৰী OBC MOBC, লগতে এক্স ছাৰ্ভিচমেন, আপোনালোকে চাকৰি কৰি আছেনে, কিবা যদি কৰা নাই ইয়েছ দিব, নহ'লে নো দিব। এইখিনি আপোনালোকে জানিবই এইখিনি। তাৰপিছত ইমেইল দিব লাগিব, পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ডটো দিলে আপোনালোকে কিন্তু ষ্ট্ৰং পাছৱৰ্ড দিব লাগিব। ধৰি লওক প্ৰথম আখৰ দিলে, তাৰপিছত দিলে, তাৰপিছত 1 2 দিলে, তেনেকুৱাকৈ দিব লাগিব। মানে ধৰি লওক কুমাৰ @1 2 3, কলিতা @1 2 3 এনেকুৱা টাইপৰ। ইয়াৰ পিছত আপোনালোকে কি কৰিব লাগিব, ক্ৰিয়েট নিউ একাউণ্টত আকৌ ক্লিক কৰাৰ লগে লগে ইয়াত যে আছে এড্ৰেছ আপোনালোকৰ ফুলফিল কৰিব লাগিব। এড্ৰেছটো ডিষ্ট্ৰিক্ট, পিন নম্বৰ, পাৰমানেণ্ট এড্ৰেছ, এই যে কাষত আছে টিক মাৰ্কটো দি দিলে তলতো আহি যাব। ছেম এজ এবভ, ওপৰত যেনেকুৱাকৈ তলতো তেনেকুৱাকৈ আহি যাব। তাৰে পিছতে ছেভ এণ্ড নেক্সট ক্লিক কৰিব লাগিব। তাৰে পিছত NCC আছেনে সুধিছে, নো। থাকিলে ইয়েছ দিব, নাথাকিলে নো। স্পৰ্টছ আছেনে সুধিছে। তাৰে পিছতে পাৰ্মানেণ্ট ৰেচিডেণ্টৰ প্ৰমাণৰ কাৰণে আপোনালোকৰ PRC, ভোটাৰ ID নহ'লে আধাৰ কাৰ্ড যিকোনো এখন দিলেই হৈ যাব। তাৰে পিছতে আপোনালোকৰ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ নম্বৰ যিটো আছে সেইটো বহাব লাগিব, ইয়েছ দি কিনে। তাৰে পিছতে ছেভ এণ্ড নেক্সট কৰি দি দিলে হৈ যাব। তাৰে পিছতে আপোনালোকৰ মেট্ৰিকৰ যিখিনি ডকুমেণ্টছ আছে, মানে মেট্ৰিকত ৰোল নম্বৰ, কিমান চনত পাছ কৰিছে, টোটেল মাৰ্কছ, লগতে কিমানৰ ভিতৰত কিমান পাইছিল, মাৰ্ক অফ 10ত বহাব, পাৰ্চেণ্টেজ, বৰ্ড, সেৱা, CBSC যি হয় আপোনালোকৰ, লগতে ষ্টেট আছাম, তেনেকুৱাকৈ ক্লিক কৰাৰ পিছত ছেভ এণ্ড নেক্সট কৰাৰ পিছত এনেকুৱাকৈ এতিয়া আপোনালোকে আপলোড কৰিব লাগিব ডকুমেণ্টবোৰ। ডকুমেণ্টবোৰত যিটো পাছপৰ্ট চাইজ ফটো আছে সেইটো JPG ফৰ্মত দিলেই হ'ব 50 KB। ছিগনেচাৰটো JPG ফৰ্মত দিলেই হ'ব 50 KB। কিন্তু বাকীকেইটা PDF ফৰ্মত দিব লাগিব, 150 KBৰ ভিতৰত হ'ব লাগিব। বাকী যিখিনি কাষ্ট চাৰ্টিফিকেট, PRC, এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন, লগতে ক্লাছ 10ৰ মাৰ্কশ্বিট, ক্লাছ 10ৰ এডমিট কাৰ্ড, ছিগনেচাৰ এইবোৰ। আৰু তাৰে পিছত চুইচ ফাইলত গৈ কিনে আপোনালোকে আপলোড কৰি গৈ থাকিব লাগিব, আপলোড ক্লিক কৰি থাকিব লাগিব। তাৰে পিছতে আপোনালোকৰ ইয়াৰ পিছতে এনেকুৱাকৈ আহিব, আপোনালোকে OKত ক্লিক কৰিব। কাৰণ আপোনালোকে যদি কোনো ধৰণৰ এডিট নকৰে, আৰু ক্লিক হিয়াৰ ফৰ ফাইনেল ছাবমিশ্যন, লাষ্টত তাত ক্লিক কৰি দিব, আপোনালোকৰ ফাইনেল ছাবমিট হৈ যাব। আৰু এনেকৈয়ে আপোনালোকে সইল কনজাৰভেশ্যন অসম এই চাকৰিটোত এপ্লাই কৰিব পাৰিব। বাৰু বন্ধুসকল, ভিডিঅ'টো আছিলে এইখিনিয়ে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব একদমে। আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, তেতিয়া আকৌ কিবা আপডেট দিলে পাই যাব। বাৰু আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।